কেবল চাকরি কৰি আছে আর চাকরি কৰি থকাৰ সময়ত আপুনি ঘুষ লৈছে ধৰি লওক যদি ঘুষ লৈছে বা আপুনি অপকৰ্ম কৰি আছে যিসমূহৰ বিৰোধিতাৰে ইতিমধ্যে চৰকাৰ প্ৰশাসন হস্তম হৈছে প্ৰতিটো মুহূৰ্তত অভিযান চলি আছে ভিজিলেন্স ঘৰে ঘৰে গৈছে হুকিয়া হুকিয়া কৈ এছটিএফ এছআইটিয়ে অভিযান চলাইছে তেনে সময়ত যদিহে যে সকলে কৰিছে তেওঁলোকে ভাবিছে যে চাকৰিৰ পৰা ওলাই যোৱাৰ পিছত আৰু মোৰ চিন্তা নাই তেনেহলে সেয়া ভুল আপুনি বিশেষ সম্প্ৰচাৰ চাবলৈ আৰম্ভ কৰিছে নমস্কাৰ মই কৃপাঞ্চল প্ৰাসপংখে এইগৰাকী মোৰ কাষত থকা এগৰাকী সামেদ আলী স্বাভাৱিকতে প্ৰশ্ন উত্থাপিত হয় কোন এই সামেদ আলী ইমান মাটি সম্পত্তি ক'ৰ পৰা আহিল এইকেইটা দিনত আপুনি এছ আই টিৰ ধাৰাবাহিক যে অভিযান স্পেচিয়েল ইনভেষ্টিগেশ্যন টীমটোৱে কৰি আছে ক'ৰ পৰা কেনেকৈ চাকৰি লৈছিল কিমান টকা দিছিল ৰাকেশ পালক কি কৰিছিল আদি কথা আমি পাতি আছোঁ তাৰ পৰা অকণমান আঁতৰি আহি আহক এইবাৰ আমি মাটি বাৰী লৈ চাকৰি কৰি এটা সময়ত বহুত অগাধ সম্পত্তি গঢ়ি চাকৰি শেষ কৰাৰ পাছতো গঢ়িয়ে আছে কেনেকৈ সম্ভৱ হৈছে সেই বিষয়ে কথা পাতোঁ সেইগৰাকীয়ে হৈছে এগৰাকী সামেদ আলী সামেদ আলী 2022 বৰ্ষতে চাকৰি এৰা হ'ল তেখেতৰ কিন্তু অগাধ পাহাৰসমূহ এই মাটি সম্পত্তি তেখেতে দোপত দোপে কেনেকৈ গঢ়ি থৈ গ'ল সেয়া প্ৰশ্ন আৰু তাকে বিচাৰিছে ভিজিলেন্সে চাকৰি কৰি থকাৰ সময়ত তেওঁৰ আয়তকৈ তেওঁ যিমান পাইছে সেয়া সস্তাই বেছি আছিল সেয়া মানিলে কিন্তু চাকৰি এৰাৰ পাছত তেওঁৰ সম্পত্তিৰ যি তালিকা শুনিলে আপোনাৰো চকু কপালত উঠিব এই মুহূৰ্তত ক'ৰ পৰা আৰম্ভ কৰোঁ সেইটোৱে ডাঙৰ প্ৰশ্ন হৈছে বাৰু আমি আৰম্ভ কৰিছোঁ সামেদ আলী হৈছে লোক নিৰ্মাণ বিভাগৰ সহকাৰী কাৰ্যবাহী অভিযন্তা তেওঁৰ সেইটো হৈছে পৰিচয় চাকৰি এৰা 2022 চনতে হ'ল তাৰ পাছত তেওঁ য'ত থাকে সেই ঘৰটোৰ একেবাৰে কাষত অৰ্থাৎ ৱালখনৰ কাষত দেখি থাকে হয়তো এইখিনি মাটি খালী হৈছে কাইলৈ পৰহিলৈ এইখিনি মাটিত মই চাকৰি কৰি থকাৰ সময়তে এটা ঘৰ বনাই থাকিলে ভাল হয় বিচাৰি খুচৰিও যাব নালাগে যিমান টকাই লয় এইবোৰ টকাটো সকলোবোৰ মিছা এইবোৰ জালিয়াতিৰ টকা এইবোৰ 2 নম্বৰী টকা গতিকে তেওঁ ওচৰতে এটা বিল্ডিং বনাই আছিল সেয়া হৈছে তেওঁৰ আৰম্ভণি সেয়া আৰম্ভণিহে তাৰ পাছত তেখেতে এতিয়ালৈকে 25খন তেওঁৰ নামত পাছবুক আছে তেওঁৰ বিল অৰ্থাৎ হাস্পতালত যিবোৰ বিল সেই বিলবোৰ আছে প্ৰায়সমূহ ভুৱা আচৰিত হৈছে ভিজিলেন্স পাছবুক কেনেকৈ তেওঁ ভুৱাকৈ উলিয়াইছে আচৰিত হৈছে ভিজিলেন্স ইমানবোৰ হাস্পতালৰ নথি পত্ৰ কেনেকৈ ভুৱাকৈ ওলাইছে টকা দি সকলো বিক্ৰী হৈছে নেকি যদি বিক্ৰী হৈছে ভিজিলেন্সে তাৰো ব্যৱস্থা ল'ব কিন্তু প্ৰথমতে সামেদ আলীৰ বিষয়ে ইটোৰ পাছত সিটোকৈ তদন্ত কৰি থাকোঁতে ভিজিলেন্স যথেষ্ট আচৰিত হৈছে এফালে সুকন্যা আনফালে সামেদ সুকন্যা অগাধ মাটি সম্পত্তিৰ গৰাকী সুকন্যাৰ বিষয়ে অকণমান কৈছোঁ বিষয়টোৰ সৈতে যিহেতু দুয়োটা জড়িত সুকন্যা অগাধ মাটি সম্পত্তিৰ গৰাকী সুকন্যাই নিজৰ মাতৃক পাগলী বুলি কৈছিল টকাৰ কাৰণে আৰু তাৰপাছত সেইকাৰণে পৈতৃক সম্পত্তিখিনি যাতে নিজে হস্তগত কৰিব পাৰে পাগলী মায়েতো নাজানিব নিজৰ নামত কৰি লৈছিল দেউতাকৰ টকা পইচা আৰু ভায়েকক ঘৰৰ পৰা উলিয়াই দিছিল কাৰণ সিও ভাল ল'ৰা নহয় ভালৰি বোলাবলৈ গৈ আটাইতকৈ ভাল হ'বলৈ গৈ সুকন্যা পৰাই ঘৰখনত এনেকৈ সকলোবোৰ মাটি সম্পত্তি নিজৰ নামত কৰি লৈছিল সুকন্যাৰ ক'ত মাটি নাই সেইটোহে এতিয়া ডাঙৰ প্ৰশ্ন সুকন্যাৰ ক'ত সম্পত্তি নাই সেইটো এতিয়া ডাঙৰ প্ৰশ্ন এগৰাকী সুকন্যাই সকলোকে বেয়া বুলি কৈ টকাৰ কাৰণে ইমান বেয়া পৰ্যায়লৈ যাব পাৰে ক্ষমতাৰ কাৰণে এনেকুৱা এটা বেয়া পৰ্যায়লৈ ভাবিব পাৰে বা যাব পাৰে যিখিনি আপুনি মই ভাবিও সিমানখিনিলৈকে যাব পাৰোঁ তেওঁ কৰিছে গতিকে সুকন্যাৰ কথা এই মুহূৰ্তত আমি নাপাতোঁ আমি সামেদৰ বিষয়ে পাতি আছিলোঁ কিন্তু সামেদ সুকন্যা এওঁলোকে এনেকৈ ধন ঘটে এনেকৈ তেওঁলোকক ক্ষমতা লাগে এনেকৈ তেওঁলোকে কাম কৰি যায় এইগৰাকী অৱসৰপ্ৰাপ্ত বিষয়া লোক নিৰ্মাণ বিভাগৰ এখেতৰ সম্পত্তি দেখিলে ভিজিলেন্সে আচৰিত হ'ল আমিও আচৰিত হ'লোঁ শুনি আপোনাকো জনাই আছোঁ 2022 যেতিয়া অৱসৰ পালে তেখেতে সৰু মটৰীয়াত এটা অট্টালিকা বনাই আছে তেওঁৰ 4 ঠাইত বিশাল অট্টালিকা আছে সামেদ আলীৰ মাটি আছে সামেদ আলীৰ বিভিন্ন ঠাইত গান্ধী বস্তিত 2টা বিশাল অট্টালিকা আছে একেদৰে সৰু মটৰীয়া জোনালীত তেওঁৰ বিশাল পৰিমাণৰ মাটি সম্পত্তি আছে তেওঁ কাম কৰিছিল কৰিমগঞ্জত
করিমগঞ্জতো তেখেতৰ মাটি সম্পত্তি আছে করিমগঞ্জত বিভিন্ন সময়ত তেখেতে বহুত টকা পয়সা এনেকৈ দুই নম্বৰে কৰি আৰ্জিছে তেখেতৰে হাফলংতো তেওঁ চাকৰি কৰিছিল সেই নৈসৰ্গিক আমাৰ অসমৰ একমাত্ৰ পাহাৰীয়া এই জিলাখনতো তেখেতে দুৰ্নীতি কৰিবলৈ এৰা নাছিল নামি দামি অগাধ সম্পত্তিৰ মালিক আপুনি কল্পনা য'ত শেষ কৰিব পাৰে তাৰ পৰা আৰম্ভ হয় সামেদ আলীৰ টকা পয়সা এতিয়া হাস্পতাল বিলসমূহ ভুয়া সেইসমূহ উলিয়াবৰ কাৰণে হাস্পতালে হাস্পতালে চিএম ভিজিলেন্সে লেটাৰ লিখিব লগা হৈছে লেটাৰ টু দ্য ডিৰেক্টৰ অফ দিছ হাস্পতাল দিছ হাস্পতাল দিছ হাস্পতাল দিছ হাস্পতাল এনেকৈ 25খন হাস্পতাললৈ তেখেতেও লিখিব লগা হৈছে পাছবুক অফিচলৈ তেওঁলোকে চিঠি লিখিব লগা হৈছে যে এইসমূহ আমি অলপমান খুটিনাটি মাৰি চাব লাগিব কাৰণ এইসমূহ ভিতৰুৱা কথা সেইসমূহ তেওঁলোকক যদি কনফিডেঞ্চিয়েল কিছুমান কথা ক'ব লগা হয় তেতিয়াহ'লে সেইখিনি সময়ত কোন জড়িত হৈ আছে ডেফিনেটলি ওলাব কিন্তু এইখিনি কাম কৰিবৰ কাৰণে তেওঁলোকক এটা প্ৰপাৰ পাৰ্মিশ্যন লাগিব আৰু সেই পাৰ্মিশ্যনৰ কামৰ কাৰণে চিএম ভিজিলেন্সৰ হাইৰাণ হৈ গৈছে তেওঁলোকে লিখি লিখি লেটাৰ লিখি লিখি অমুকলৈ পাৰ্মিশ্যন বিচাৰি তমুকলৈ পাৰ্মিশ্যন বিচাৰি কিন্তু পাৰ্মিশ্যন তেওঁলোকে বিচাৰিছে উলিয়াব লাগিব সামেদ আলী সামেদ আলী আৰু কি ক'ত ক'ত কেনেকৈ কেনেকৈ জড়িত হৈ আছে কাক কাক এই সমগ্ৰ বিষয়টোৰ সৈতে সাঙুৰ খুৱাই ৰাখিছে আৰু কোন কোন জড়িত হ'ব পাৰে পুঠি খলিহনা হওক গমটো পোৱা যাব কোনে কোনে এইবোৰ কামত জড়িত হৈ আছে গতিকে সামেদ আলীৰ এই অগাধ সম্পত্তি দেখি ভিজিলেন্স এতিয়া তবধ মানিছে তেওঁলোকে 9/2023 গোচৰত মুখ্যমন্ত্ৰীৰ তদাৰকী কোষৰ সহায়ত অভিযান অব্যাহত ৰাখিছে আৰু এই অভিযান তীব্ৰতৰ হৈছে সুকন্যা আৰু সামেদ দুয়োগৰাকীৰ বাসগৃহত একেলগে অভিযান চলি আছে আৰু ক'তো নিৰাশ হোৱা নাই তেওঁলোকে যেনেকৈ ভাবিছে যিমান সম্পত্তি লাভ কৰিম বুলি ভাবিছে তাতকৈ বেছিহে পাইছে এওঁলোকে এই ক্ষেত্ৰত কিন্তু ভিজিলেন্সক নিৰাশ নাই কৰা জনাই যাম আপোনাকো এই খবৰ চকু কপালত উঠা সম্পত্তিৰ তালিকা আৰু কাৰ কাৰ ওলাব নিশ্চয় বহু সময়ত আৰু বহুতো জালত পৰাৰ সম্ভাৱনা আছে এতিয়ালৈকে জালখন মেলিহে দিয়া হৈছে চপোৱাই নাই নচপাওঁতেই জঁপিয়াই জঁপিয়াই বহুকেইটা ধৰা পৰিছে চপাই আনিলেতো হয়তো গুৱাহাটীত আমি গণি শেষ কৰিব নোৱাৰাকৈ লোকৰ সংখ্যা পোহৰলৈ আহিব পাৰে জনাই যাম দেশে সম্প্ৰচাৰ আপুনি চাই থাকিল ধন্যবাদ জনাইছোঁ বিদায় ল'ম মই কৃপাঞ্চলী